আচৰিত কলাকৌশল প্ৰতিটো মুহূৰ্তত উৎকণ্ঠা প্ৰতি মুহূৰ্তত দৰ্শকক শিহৰিত কৰি ৰাখে তেওঁলোকে নিজৰ জীৱন হাতৰ মুঠিত ৰাখি এক আচৰিত কলা প্ৰদৰ্শন কৰি আইফিল চাৰ্কাছে দৰ্শক ৰাইজক দিলে আমোদ চাৰ্কাছৰ কলাকৌশলীসকলৰ প্ৰতিভা দেখি স্তম্ভিত হৈ পৰিল দৰ্শকো চাৰ্কাছত কৰ্মৰত কিছুমান শিল্পীয়ে জিমনাষ্টিক এৰিয়েল এক্ৰবেটিক ৰিং বন্দুকৰ শ্বুট ইত্যাদি প্ৰদৰ্শন কৰিলে শিলচৰত আৰম্ভ হৈছে 72 সংখ্যক ঐতিহ্যমণ্ডিত গান্ধী মেলা এইবাৰৰ মূল আকৰ্ষণ হৈছে আইফিল চাৰ্কাছ বংগৰ পৰা অহা আইফিল চাৰ্কাছৰ স্বত্বাধিকাৰী সজল দে কেইবা বছৰ ধৰি এই চাৰ্কাছৰ সৈতে জড়িত হৈ আছে 42গৰাকীকৈ কৰ্মীৰ পৰিয়াল জীৱিকাৰ বাবেই এই চাৰ্কাছৰ ওপৰত নিৰ্ভৰশীল ইয়াৰ ভিতৰতে 22জন শিল্পী দক্ষিণ ভাৰত ওড়িশা হায়দৰাবাদ অসম বিহাৰ চেন্নাই মুম্বাই মণিপুৰ আদি দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে এই চাৰ্কাছৰ জৰিয়তে শিল্পীসকলে জীৱিকাৰ সন্ধান কৰিছে এই চাৰ্কাছৰ মাজেৰেই কলাকৌশলীৰ পৰিয়ালে জীৱন নিৰ্বাহ কৰে জি টিভি ছনি টিভি ৰিয়েলিটি শ্বত অংশগ্ৰহণ কৰিছে ইয়াৰে বহু শিল্পীয়ে ইয়াত অক্ষয় কুমাৰৰ সৈতে মঞ্চত কৰা শিল্পীসকলৰ আছে এই চাৰ্কাছত এই চাৰ্কাছৰ পৰাই বহু শিল্পীয়ে আৰক্ষী বিভাগ ক্ৰীড়া বিভাগ আৰু অন্যান্য চৰকাৰী বেচৰকাৰী প্ৰতিষ্ঠানত চাকৰিৰ সুযোগ লাভ কৰিবলৈ সক্ষম হৈছে কিন্তু বৰ্তমান সময়ত মানুহৰ ধৈৰ্যৰ অভাৱৰ বাবে চাৰ্কাছৰ দৰ্শনাৰ্থীৰ সংখ্যা ক্ৰমান্বয়ে হ্ৰাস পাবলৈ আৰম্ভ কৰিছে আগতে 2-3 ঘণ্টা ধৰি চাৰ্কাছ দেখুওৱা হৈছিল কিন্তু দৰ্শকে কম সময়তে ভাল কাম চাব বিচৰাৰ বাবে এতিয়া মাত্ৰ 1 ঘণ্টালৈ হ্ৰাস কৰা হৈছে এই চাৰ্কাছৰ দৰ্শন যা প্রতিভা আমাদের আছে সেটা হচ্ছে স্কুল কলেজ থেকে যারা নাকি জিমনাস্টিকে খুব ভালো এডুকেটেড ছেলে মেয়ে তাদের রোজি রুটি জব পাচ্ছে না তার জন্য তাদের এই পারফরমেন্সটা সার্কাসে কাজে লাগিয়ে ওনারা উপার্জন করছেন এটাই হচ্ছে সার্কাসের এখনকার পরিস্থিতি সার্কাসের পরিস্থিতি খুবই ভয়াবহ মানুষের ধৈর্য শক্তি কমে গেছে 3 ঘণ্টা খেলা দেখার মতন সময় নেই সেটাকে আমরা কাটছাট করে 1.5 ঘণ্টা চালাচ্ছি তাতেও মানে অডিয়েন্সের সহানুভূতি কম মানে আরও কিছু করতে হবে সময়ে পাবলিক আজকের ডেটে ফাস্ট তার জন্য আমরা যেগুলো মেন খেলা সেই খেলাগুলো দেখাচ্ছি অডিয়েন্স যথেষ্ট আমরা পাচ্ছি তবে এখানে মূলত আমাদের এই আইফিল সার্কাসে ইন্ডিয়ার মোটামুটি 8খানা স্টেট থেকে বাছাই করে আনা কিছু আর্টিস্ট আমরা এনেছি যা দেখার মতন চমৎকার কোনটা বলতে গেলে সোজা বাংলায় এখান থেকে ট্যালেন্ট শুরু হয় এই প্ল্যাটফর্মটা এরকমই যে অনেক যুবা যুবতী আছে যাদের প্রতিভাটা লুকিয়ে থাকে তারা এখানে এসে প্রকাশ করে এই প্ল্যাটফর্মে সার্কাসে অনেক ছেলেবেলে ডিফেন্সে চান্স পেয়েছে পুলিশে চান্স পেয়েছে ফুটবল ক্লাবে চান্স পেয়েছে লোকাল স্টেট ট্রান্সপোর্ট যেটা আছে ট্রাভেল ট্রান্সপোর্ট এই সমস্ততে চান্স পেয়েছে এই ফুটবল খেলার জন্য